গোলাপ কবি ৰঘুনাথ চৌধাৰী। কাৰ পৰশত ফুলিলি বান্ধৈ, অ মোৰ সাদৰী ফুলাম পাহি। শ্যামলী পাতৰ উৰণি গুচাই, কাৰ ফালে চাই মাৰিলি হাঁহি। কোন নন্দনত লাগিল চমক, নাচিছে য'ত পৰি বুলবুল। অভিশপ্ত হৈ বিলাস কুঞ্জত, প্ৰেম মদিৰাত যেন মচগুল। হাচনাহানাৰ তীব্ৰ গন্ধত সপোন বিভোৰ মাধৱী নিশা। তোৰ পৰশত বিৰহী জোনৰ, পলাল নে প্ৰিয়ে প্ৰাণৰ তীখা। আৰৱ পিয়াৰী বচৰা ৰাণীৰ, গোল বদন পেলালি জোৰ। ভাঁহি ফুৰে তোৰ ৰূপ তৰংগত, পাপিয়াৰ স্নিগ্ধ কৰুণ সুৰ। ফুলিলি যিদিনা মৰু উদ্যানত, উৰিৰ সৌৰভ জগত জুৰি। গগনচুম্বী কলচছে তোৰ, পান কৰিলে ৰূপ মাধুৰী। আছিলেনে প্ৰিয়ে বেবিলনৰ গুলবাগানৰ ফুলৰ ৰাণী। স্বৰ্গৰ নন্দন সাজিলি শূন্যত, কবিৰ মুখত অমৰ বাণী। ৰূপ ৰস গন্ধ পৰশ প্ৰেমত, জিনিলি প্যাৰা হিন্দুস্তান। বাদশ্বাহ হেৰেম কৰি গুলজাৰ, দিল দৰিয়াত তুলিলি বান। তোৰি ৰূপত জগত বিপুল, ঢালিলি প্ৰেমৰ বিমল ধাৰা। দিল্লী বেগম নুৰজাহানৰ, আছিলি নে তয়েই দিলবাহাৰা। কোন সুন্দৰীৰ নিমজ গালত, ফুটাই তুলিলি চিকন কাজ। উঠিল প্ৰেমিক শ্বাহজাহানৰ, ভুৱন বিজয়ী মৰ্মৰ তাজ। কত কাব্যগাথা, অতীতৰ স্মৃতি, উদাস প্ৰেমৰ মূৰ্ত বিকাশ। বিজড়িত তোৰ কোমল বুকুত, কত বিৰহীৰ সা হুতাশ। ফুলিবিনে মোৰ মানস কুঞ্জত, অ মোৰ সাদৰী ফুলাম পাহি। উঠিবিনে বাজি প্ৰিয়া পাপিয়াৰ, পুলক ভৰা মিলন বাঁহী।